সো নমস্কাৰ বন্ধুসকল, ৱেলকাম বেক টু মাই চেনেল অসমীয়া নিউজ। সো আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ চিবি 300R ফ্ৰম হোণ্ডা, এখন খুবেই মজাৰ ষ্ট্ৰীট বাইক 300cc-ৰ। সো এই বাইকখনৰ ডিটেইল ৰিভিউ অতি সোনকালে মোৰ চেনেলত আহিব, সো ষ্টে টিউন ফৰ দেট ভিডিঅ'। বাট আজি এই ভিডিঅ'টোত মই বাইকখনৰ এটা সৰু ৰাইড এক্সপিৰিয়েঞ্চ আপোনালোকৰ শ্বেয়াৰ কৰিম। ইট উইল বি জাষ্ট এ ৰ চাউণ্ড এণ্ড এনজয় দ্য ভিডিঅ'। ইয়াত মই খালী বাইকখন চলাওঁ, মুখেৰে একো নকওঁ, সো দেট ইউ কেন এনজয় দি ৰাইড, এক্সজষ্ট নোট এণ্ড পাৰফৰ্মেঞ্চ অফ দিছ অসম 300cc বাইক ফ্ৰম হোণ্ডা। সো লেটছ ৰোল।